চাৰ্টটো খুলি দিলেহে উশাহ পাইছোঁ গা বেয়া হ'লেও কলেজ যাব লাগিব আৰু পইচা লৈ আহিছোঁ আচলতে গা ধোৱাটো ডাঙৰ কথা নহয় গা নোধোৱাকৈ গা ধোৱা দিনা লগা ধোৱে ডাঙৰ কথা নমস্কাৰ সকলোকে গুড মৰ্ণিং আৰু এতিয়া প্ৰায় ৰাতিপুৱা চাৰে সাতমান বাজিছে মানে সাতটা পঁয়ত্ৰিছ হৈছে আৰু মই বিচনাতে আছো শোৱাৰ পৰা উঠাই নাই গা চাই একেবাৰে ভাল নহয় জ্বৰ কাহ পানী লগা হৈ আছে এই ডিঙিটো যেন বহুত চাই চে আছে ভালদৰে মানে কথা ক'ব পৰা নাই মই আৰু গাটো বেয়া কাৰণে মই কালিও কলেজ নগ'লোঁ এতিয়া ভাবিছোঁ কলেজ যাওঁ ছেচনেল এক্সাম পালেহি কলেজ নগ'লেও নহয় গা বেয়া হ'লেও কলেজ যাব লাগিব আৰু এতিয়া মই ক'লোৱে সাতটা পঁয়ত্ৰিছমান হৈছে এতিয়া উঠোঁ গা পা নুধোঁ হাত ভৰিকেইটাকে ধুওঁ যিহেতু কালিও পূৰা পানী ঢালি ঢালি গা ধোৱা হ'ল সেইকাৰণে আজি বেছি হৈছে এতিয়া হাতুৰিকেইটাকে ধুই কিবা এটা খাই বৈ কলেজ যাওঁ এতিয়া শোৱাৰ পৰা উঠিলোঁ আৰু মোৰ প্ৰথম কামটো হৈছে বিচনাখন ভালদৰে সামৰি লোৱা এতিয়া আঁঠুৱাখন ভালদৰে লগাই ল'লোঁ আৰু গাৰুকেইটা থৈ কম্বলকেইখন মই ভালদৰে সামৰি লওঁ এইটো মোৰ কাম হয় ৰাতিপুৱা শুই উঠাৰ পিছত মোৰ প্ৰথমটো কাম হৈছে বিচনাখন ভালদৰে সামৰি লোৱা কাৰণ মই যিহেতু দেৰিকৈ উঠোঁ সেয়েহে বিচনাখন ময়ে সামৰিবলগীয়া হয় আৰু প্ৰায় ময়ে সামৰোঁ এতিয়া বিচনা পাৰি ল'লোঁ এতিয়া দাঁত ব্ৰাছ কৰি লওঁগৈ আৰু এয়া মায়ে ভালদৰে বাৰুনাখন পানী দি মুচি থৈছে মানে ইয়াত ছাগলী বন্ধা হয় আমাৰ যিহেতু সৰু পোৱালি এটা আছে সেইবাবে ছাগলীজনী ইয়াতে বান্ধো আৰু এয়া মায়ে দোকানৰ সন্মুখ চোতাল পিৰালি আই মুচিবৰ বাবে মাটি আৰু গোবৰ আনি থৈ দিয়া আছে চোতাল আৰু দোকানৰ সন্মুখখন অলপো লেতেৰা হ'বলৈ নিদিয়ে মুচিয়ে থাকিব গাই চিতিয়া প্ৰায় কলেজ ওলোৱা হৈয়ে গৈছে এতিয়া কিবা এটা খাবলৈহে বাকী আছে কিন্তু মই গা ধোৱা নাই সেইটো সঁচা কথা আচলতে গা ধোৱাটো ডাঙৰ কথা নহয় গা নোধোৱাকৈ গা ধোৱা নিদিনা লগাটোহে ডাঙৰ কথা সঁচাকৈ কৈছোঁ আজি গা নাই ধোৱা মই আৰু তলত দেখিছেনে এইটো পিন্ধি লৈছোঁ মই যে যিটো পিন্ধি আছিলোঁ সেইটোকে পিন্ধি লৈছোঁ সেয়া আচ্ছা তেনেকৈ ওলাইছে কিন্তু একো নাই মোৰ যিহেতু গাটো ভাল নহয় সেইকাৰণে তলতে পিন্ধি লৈছোঁ জেকেট চেকেট পিন্ধিলে মানে পিছত গৰম উঠিব সেইকাৰণে মই নাই পিন্ধা ফাইনেলি গাইজ কলেজলৈ ওলাই হৈ গ'ল আৰু এইযোৰ হৈছে আমাৰ কলেজৰ ড্ৰেছযোৰ আৰু মই পিন্ধিলে লাগে দেখিবলৈ এনেকুৱা আৰু এতিয়া মই চাহ খাব লৈছোঁ এইফালে চুৰ্জি কটা চাৰিটা আৰু লাল চাহ আছে ভাবিছিলোঁ কলেজলৈ চাহ আৰু কাটা বিস্কুটিয়ে খাই যাম ৰাতিপুৱা মানে ভাত খাব একেবাৰে মন নাযায় সেয়ে ভাবিলোঁ চাহেকৈ খাই যাম শেষত গৈ ভাত খাবলগীয়া হ'ল সেয়েহে চাহ আৰু বিস্কুট তাতে এৰিলোঁ মানে বিস্কুট এটা খাইছিলোঁহে এয়া মায়ে গালি পাৰিলে ভাত খাই যাব দিলে এতিয়া কলেজলৈ ভাত খাই যাম মোৰ মানে ৰাতিপুৱাই ভাত খাব নোৱাৰোঁ খাব একেবাৰে মন নাযায় প্ৰায় মই কলেজলৈ ভাত নোখোৱাকেই যাওঁ কিন্তু কেতিয়াবা খাবলগীয়া হয় মাৰ গালি শুনি কলেজলৈ বুলি ৰাস্তালৈ ওলাইছিলোঁহে তেনেতে গদৌক লগ পালোঁ সিও সেইফালেই যাব সেয়েহে সি উঠিব পালে আৰু মোৰ বাবেও পঞ্চাছ টকা এটা আৰু আহিছোঁ পইচা ই মানুহৰ ঘৰতে দিলোঁ তাৰপিছত এতিয়া আমি দুয়োটাই কথা পাতি পাতি আহি আছোঁ বিভিন্ন ধৰণৰ কথা আৰু ই বিয়ালৈ গৈছিলে সেইবিলাক কথাকে সুধি আছোঁ আৰু এতিয়া পাই গ'লোহি আমাৰ লোহিত নদীত এয়া পকী দলঙৰ কাম কৰি আছে এতিয়ালৈকে চাৰিটা সূতা হৈ চাগে আৰু অতি সোনকালে হ'ব চাগে ই মানে ইয়াতে কাম কৰি আছে সেইকাৰণে ই এইডোখৰতে নমাই দিলে সেইডোখৰ পৰা আৰু অলপমান খোজকাঢ়ি যাব লাগিব মাক্সখন মাৰি আছোঁ মানে বহুত ধূলি সেইকাৰণে গাইজ এতিয়ানো খোজকাঢ়িয়ে আহি আছোঁ মই যিডোখৰ গাড়ীত উঠোঁ সেইডোখৰ পাবলৈ আৰু দুশ তিনিশ মিটাৰমান আছে অলপ আগত মানে বহুত ঠাণ্ডা লাগিছিলে যেতিয়া বাইকত আহিছিলোঁ তেতিয়া গৰমত থাকিব পৰা নাই খোজকাঢ়িয়ে আহিছিলোঁ অলপমান এতিয়া পালোহি কলেজ আৰু এটা ক্লাছ হ'ল আৰু ক্লাছ নাই হোৱা ক্লাছ নাই হোৱা মানে ক্লাছ অফ আছে আৰু এইখনে হৈছে আমাৰ কলেজখন মই আৰু ভালদৰে দেখুৱাব নোৱাৰিম কাৰণ ইয়াত তেনেদৰে মোবাইল এলাও নাই তথাপিও মই অলপমান ভিডিঅ' কৰিছোঁ আৰু এতিয়া মই কলেজৰ পৰা ওলালোঁ এয়া হৈছে গেটখন আমাৰ মাজুলী কলেজৰ এতিয়া লগৰ এটাৰ বাৰ্থডে সেয়েহে দোকানত সোমাইছে কিবা বস্তু নিবৰ কাৰণে কিন্তু মোৰ লগৰ নহয় মোৰ লগৰটোৰ লগৰহে আৰু এতিয়া সিহঁতৰ ৰুমলৈকে আহি আছোঁ এয়া আহি সিহঁতৰ ৰুমত পাই গ'লোহি ইয়াতে অলপমান বহিলোঁ কথা পাতিলোঁ সিহঁতে চাহ তাহ কিবা যোগাৰ কৰি আছে আৰু এইটো জগতে একান্ত মানে মোবাইল চাই আছে আৰু এতিয়া আমাক চাহ দিলেহি কিন্তু এতিয়া চাহৰ নিচিনা লগা নাই কাৰণ চাহপাত কম হোৱাৰ বাবে চাহ তাহ খাই এতিয়া ঘৰলৈ বুলি আহি আছোঁ আৰু এই ই ৰিক্সাখনত আহিলে মোৰ এই গানটোলৈ মনত পৰি যায় গাটো লৈছে পকৰটো লৈছে আৰু মোৰ ইমানেই গৰম উঠিছে চেণ্ডেল এনেদৰে খোলকাই লৈছোঁ আৰু আহি আহি পাই গ'লহি আমাৰ মাজুলীৰ বিশাল মেগামাৰ্টখনৰ ওচৰত এইখনেই হৈছে বিশাল মেগামাৰ্ট এতিয়া ই ৰিক্সাৰ পৰা নামি তেখেতৰ প্ৰাপ্যটো দি দিলোঁ মানে পইচাটো দি দিলোঁ আৰু জগতৰ চাইকেল ইয়াত থৈ গৈছিলে দুয়োটাই চাইকেল লৈ আহিছোঁ আৰু আজি এনেকুৱা লাগিছে যেন গাড়ী মটৰবিলাক কিবা বন্ধহে আছে এখনো দেখিবলৈ পোৱা নাই এতিয়া আছোঁ মই লুইত নদীৰ ওপৰত থকা কাঠৰ দলংখনত যিখনত নেকি এতিয়া গাড়ী মটৰ আহিবলৈ একেবাৰে বন্ধ কৰি দিছে এয়া অৱস্থা এনেকুৱা কৰোঁ পানো গাড়ী মটৰ আহিবলৈ দিব গাইচ এতিয়া খোজকাঢ়ি যাব লাগিব ঘৰলৈ সিও এইফালে পথাৰতে গ'ল চাই লওক সেইওফালে আছে ফালে যাবগৈ পথাৰতে সেইফালে মানে তাৰ চমু হয় সেয়ে সেইফালে গৈছে আৰু মই এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ থাকিব লাগিব অকলে অকলে তুমি লওক ঘৰত পাই লওঁগৈ ফাইনেলি ঘৰ পাই গ'লোহি গৰম কিন্তু বহুত উঠিছে মুখত এইটো কিহৰ গুটি উঠিছে জানো জ্বৰ হোৱাৰ কাৰণে উঠিছে চাগে চাৰ্টটো খুলি লৈ উশাহ পাইছোঁ তলতো এতিয়া পিন্ধি গৈছিলোঁ যেন কলেজীয়া কাপোৰযোৰ খুলি মই এনেদৰে ৰ'দতে দি ল'লোঁ কাৰণ বেলেগৰ পৰা আহিলে যি টি লাগি আহিব পাৰে সেইদৰে এনেদৰে অলপ ৰ'দত দি লওঁ ধূলি চুলি আৰু ঘাম চাম লাগি আহিব পাৰে এতিয়া যিহেতু অলপ গৰম গৰম হৈছে আৰু এতিয়া আহিছোঁ মই হাত মুখ ধুবৰ বাবে দুযোৰ চেণ্ডেল লৈ আহিছোঁ এইযোৰ ঘৰত পিন্ধা চেণ্ডেল আৰু পানীকণ দি ল'লেহে শান্তি লাগিছে ভৰিত এতিয়া ভালদৰে মুখ হাত ধুই ল'লোঁ ক'ৰবাৰ পৰা আহিলে এনেদৰে মুখ হাত ধুই ল'ব লাগে তেতিয়াহে মনটো ভাল লাগি থাকে যিহেতু বহুত বীজাণু লাগি আহিব পাৰে সেয়েহে হাত মুখ ভালদৰে ধুইহে ভিতৰত সোমাব লাগে আৰু মই জ্ঞানটো অলপ বেছিয়েই দিওঁ বাৰু আৰু এতিয়া হাত মুখ ধুই ল'লোঁ ৰাতিপুৱাও গা ধোৱা নাই এতিয়ানো গা ধোৱা নাই এতিয়া ভাত খাই লওঁগৈ আৰু এতিয়া মুখ চুখ ধুই হ'ল ভোক লাগিছে সেয়েহে ভাত খাব লৈছোঁ এইফালে আছে মগু দালি আৰু ভাত আৰু আজি বেলেগ ভাজি চাজি একো নাই মই ভাতখিনি ভালদৰে খাই লওঁ পেট ভৰাই আপোনালোকে চাই থাকক চাই থাকক মানে আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিব আৰু যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ